মোহৰ ভকতি কৰি বাকন পাৰই তোমাৰ সদৃশ মূৰ নেদেখো ঘটিনী স্বামিত ভকত সৰ্ব গুণে সুলক্ষণী ৰাম আৰু তজু চৰিত্ৰ মৰি মোৰ মনে আনন্দে আকুল মই ঘনে ঘনে যতে কণিপতি পাই সবাকো উপেক্ষী মোক লাগি বিপ্লক পঠাইলা পত্ৰ লেখি পিতৃ মাতৃ ভাতৃ ফেচবুকত কি সেয়া তাৰ ৰিলটো পাই আহিছে পঠাই আখি বন্ধ কৃষ্ণ বুলি আশাবাদ চাই চিৰকাল দেখি মোক নাকিবন্ত বুলি জগতকে শূন্য যেন দেখি ৰাম প্ৰাণকোকে দিবে তুমি কৰিলা এনেকে আমাতো তজু স্নেহ তোমার গুণ কমই নোৱাৰো বুজিত কেৱলে তোমাকো সোম ৰূপ প্ৰতিনিত এৰাম ফুকনিগত শুনা পৰীক্ষিত বাপ এহি মতে কৰি কৃষ্ণে নৰ জন্ম কৰ্ম কুটুম্বী লোকৰ যেন ভোষ যেন কৰ্ম ৰোদৰকো পতজিতো কাম দুগ্ধ হৈ ধৰিলা কোনো সেই কাম কৃষ্ণ বীৰ্যে উপজিলা বাসুদেৱ বলভদ্ৰ কাম অনিৰুদ্ধ একে কৃষ্ণ চাৰি ৰূপ জানিবা বিশুদ্ধ চিত্ৰ মন বুদ্ধি অহংকাৰ দেৱতা চাৰি ৰূপে একে কৃষ্ণ জগত বিধাতা চিত্তৰ দেৱতা বাসুদেৱ যাৰ নাম পানে অংশে পুয়া উপ যন্ত্ৰ যিটো কাম এতেকে কৃষ্ণৰ বীৰ্যে ৰবিকান্ত ৰুক্মিণীৰ গৰ্ভে আহিবে কত ভৈলন্ত ৰাম মাধৱৰ পুত্ৰ ভৈল শুনিয়া লোকৰ মিলিল উৎসৱ মহাৰং অৱসুতৰ কৃষ্ণৰ সদৃশ শ্যাম বৰ্ণ পদ্ম মুখ কমল নয়ন দেখি মিলে মহাসুখ কৃষ্ণৰ সদৃশ ৰূপে গুণে মনোহৰ জানি পদন্য নাম থৈলা দামোদৰ বিধিমতে মাধৱে কৰাইলা জাত কৰ্ম মিলিল অনেক ৰংগ কুলা সাৰ ধৰ্ম ৰুক্মিণীৰ মনত নন্দ বসুতৰ আনন্দৰ পাৰ নাহি যাদৱ বংশৰ অন্তেশ পুৰত জুমা জুমি নাৰী গণে পদুন্য কচাহিবাক চলে ৰংগ মনে ৰামানন্দে পুৰিলা সবেদাৰ কানগৰী ইসব আনন্দ কোনে কহিবাক পাৰি সকলে বান্ধৱ শুই আছে আনন্দিত আকৌ পৰে ভৈল যেন শুনা বিপৰীত মহা দুষ্ট অসুৰ
বৰ বুলি যা সেহি হৰিণীয়া আছে কামৰ ভাগ্যা জিকালে সি বৰ কোপে কাম গৈল মৰি তৈখানিয়ে ৰতিক অসুৰে নীলাহৰি অসংখ্যাত মায়াক জানন্তৰতী নাৰী অসুৰক মুহিয়া থাকন্ত মায়া কৰি ৰাম আপোন সদৃশস্ৰজি দেন্ত মায়া নাৰী তাকে ৰতি বুলি দুষ্ট থাকে ক্ৰিয়া কৰি মহাসতী ৰতিৰ যেন দিনে যুগত যায় স্বামী উপজীৱ বুলি জানি আছে বাট চাই কাম বুলন্ত চকুৰ পৰে লুই অসুৰৰ গীষত আচন্তে দুখ পাই অনন্তৰে কামদেৱ ভৈল উৎপত্তি শুনিলে ক অসুৰ পৰম পুৰমতি মোৰ প্ৰাণ বৈৰী কাম উপদিল বুলি চুত বেমাৰো হোৱাক খেদি গল জ্বলি ৰাম কামৰূপী মায়া জানে অসুৰ তোৰ বাৰ মায়া কৰি পখিল কৃষ্ণৰ অন্তে পুৰ দশ দিন পূৰ্ণনতো শুৱে বালকৰ বিচিত্ৰ সজ্জাত ফুটি আছে ৰুচিকৰ ৰুক্মিণীৰ প্ৰমুখ্যে বেৰি আছে নাৰী নৰে কেহু নমৰিলে হৰি নীলে অসুৰে সমুদ্ৰ মধ্যত নিয়া পেলাই হেহিছেগে মহাৰংগে কৃষক চলিল অতি বেগে কন্যাগণ সমে চাকি আচন্ত মিনি সজ্জাত নাহিকে পুত্ৰ হৰিণীলে কোনি কবে বিস্ময়ে দেখি পাৰে সাতলৈ এখনে আছিল হৰিণীলে কোন চোৰ ৰুক্মিণীকানন্ত পৃথিৱীত লুটি পাৰি পুত্ৰ প্ৰদ্যুন্নটোক কোনে নিলে হৰি প্ৰথমৰ পুত্ৰ মোৰ আতি সুকুমাৰ কোনে আখি দিলা মোৰ বুকুত কোঠাৰ অন্তেশ পুৰক চানি কন্দনৰ ধ্বনি একঠাই ভৈল সবে যদু বংশে শুনি সবেও কানন্ত দেখি পৰম বিস্ময় লগতে কানন্ত দেৱী দৈৱ কীৰ্তনয় সকলে জানন্ত যদি দৈৱ কি নন্দন তথাপি গাহাটো নগ শিল নাৰায়ণ বিষয়ী লোকৰ দুখ সুখ দেখাৱন্ত ভকত জনৰ তাত বিৰাক জানন্ত নাহিকে কৃষ্ণৰ গৃহে অসুৰ প্ৰৱেশ যাৰ নাম ধ্বনিতে পলায়িত সুদেশ তানকী পুত্ৰক হৰি লৈ যায় অসুৰে জানিবা সকলে ইটো ঈশ মাধৱৰ যাদৱ বংশৰ সুক কাহিনী থাকুক পদিনৰ যেন ভৈল তাকো শুনিওক দাৰুণ অসুৰে নিয়া সমুদ্ৰে খেপিল বলবন্ত্ৰ মৎস্য পাই দেখনে গিলিল নভৈল জীৰ্ণ থাকি মৎস্যৰ গৰ্ভত ঈশ্বৰৰ বীৰ্যে নষ্ট হৈব মৎস্যৰ গৰ্ভত যেবে আশা কটুকাল তাত পাছে কৈবত্ৰে মিলিল মহাজাল
মানুহ মস্যে সমে পাছে তাকো লাগ পাইল